এইফালে দি যাওঁচোন কিনো আছে ওপৰত চাবৰ কাৰণে ইফালে যাই আছোঁ এই চিৰিটি যাই গুহাটো সোমাইছোঁ গুহা নহয় এনেই দেই গুহাৰ এইটো ফালে যাইছোঁ মানুহ খুব বুঢ়ী দাই যায় ইফালে উঠি পেলাই ধুনীয়া দেখা পাইছে যাঙেচোন ইফালে একবাৰ যাঙেচোন ডেইলি সেই উঠা হ'ব বা ভাগৰ লাগি যাইছোঁ ধুনীয়া ঠাণ্ডা খুব ধুনীয়া ভিউটো ঠাণ্ডা ঠাণ্ডা হাৱাও চলাইছে ঐ এইটো হোষ্টেল নেকি কি জানিবা দি যাওঁচোন মুখেদি ধুনীয়া লাগছে প্ৰথম গৈছোঁ দেই এনেকৈ বুদ্ধতে বাউণ্ডাৰীত প্ৰথম গৈছোঁ টুকি ঘূৰাইছোন চুকেচোন টিপিত ঘূৰাই গোটাই মই এবাৰ ঘূৰাই চাওঁ জুবিন গাৰ্গতে ঘূৰাই চাওঁ গানত টান গোটাই দেখাটো ভালকে ঘূৰাও টানি লৈ যাব এনে ফুৰতে বল্টি ঘূৰাও কিহৰ ষ্টম্প নিচিনা বনাইছে দিছে নিশ্চয় কিবা এটা অৰ্থ আছে কিজানি এইফালে চেলফি মাৰিছে ফটো মাৰি আছে আমাৰ পিছত হল চাব পাৰোঁ বুজাওঁ এতিয়া হোষ্টেলটো চাই লৈ এনেকৈ দি গৈছোঁ আকৌ আহি গ'লোঁ যাব গ'ল লাহে লাহে ষ্টম্পৰ তলেদি আহিছোঁ কিহৰ কষ্টম বুজি নাপাওঁ নহয় সেইবিলাকৰ কিবা অৰ্থ আছে নে কি নাপাওঁ থাকিব নিশ্চয় অৰ্থ কিবা এটা তো এইফালে গৈ আছোঁ তো এনেকৈ কি গানবিলাকত কি হয় বা এইটো ফ্লেগ লিখা আছে কিবা মজা নেটৱৰ্ক টাৱাৰ বিক্ৰী কৰি খাই দিলোঁ আৰু প্ৰকৃতিৰ সৌন্দৰ্য চোৱা কিমান ধুনীয়া প্ৰকৃতিৰ সৌন্দৰ্য ঠাণ্ডা ঠাণ্ডা একদম ফ্ৰেছ এয়াৰ বতাহ ধুনীয়া বতাহ পাই কিন্তু ইয়াত ফ্ৰেছ পুৰা আৰু ইফালে চাই মেলি লাহে লাহে আমি ৰাওনা হ'লোঁ ঘৰমুৱা মানে আমি য'ত আছোঁ তাত গৈ আছোঁ এইটো চা কি ধুনীয়া ভিউ ধুনীয়া ঠাণ্ডা এতিয়া আমি গৈ আছোঁ এনেকৈ আউলি বাউলি হৈ ধুনীয়াকৈ আৰু চাই যদি ভালকৈ আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু শ্বেয়াৰো কৰিব পাৰে লগতে নতুন চেনেল সাহস দিব ৰাস্তাও ভাল ওখ পাখ পাহাৰ আমাৰ ইয়াৰ ওচৰত চাবি খুদৰাং মদৰাং বুলি কৈছে তেনেকুৱা তো চালোঁ এটা মন্দিৰ দাৰ্জিলিঙৰ পিনে আহিছিলোঁ মেইন টাউনৰ দূৰ হয় তাৰ আগতে ইয়াত চালোঁ আৰু চব এৰিয়া ভাল লাগি গৈছে যাওঁতে চাই গৈ আছোঁ
চাওক না আপোনালোকে ভিউটো চাওক কিমান ধুনীয়া লাগিছে ৱাও mother nature is so beautiful wow ইয়াকো গুচি যাবলৈ মন নোযোৱা নিচিনা কি ধুনীয়া ৰাস্তা ধুনীয়া ৰাস্তা কিন্তু দেই Army area makitu itu kan itu lagi tuh aja location south na view to south manthania individual to video to asale imane jodi bhal lage video to like koribo aru share koribo logote subscribe koribole ekdomei napahoribo ধন্যবাদ দেই যাওঁতে যদি তো চাই গৈ থাকক